You're live now. Dear students, friends, parents, guardians, all of you, welcome to my channel, Dr. Chambi. And today we are going to discuss about Western General Science. And the topic is image formation at convex mirror. So, Mama Satosapi Hapal. সকলোকে ক্লাছটোত জইন হ'বৰ কাৰণে মই আশা কৰিলোঁ আৰু দেখা যাক আমাৰ কিমানজন ষ্টুডেণ্ট আহে আৰু আমি তোমালোকে ইয়াৰ লিংকটো মানে মই ইয়াতে লিংক এটা দিম এই লিংকটো তোমালোকে শ্বেয়াৰ কৰি দিবা গ্ৰুপত আৰু তোমালোকৰ বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰি দিবা যাতে সকলোৱে ক্লাছটোত জইন হ'ব পাৰে আৰু ক্লাছটোত জইন হ'লেহে আমাৰ ক্লাছ পঢ়াটো এটা উত্তম থাকে আৰু আমি কিমানটা সেইটো গম পাওঁ যি নহওক আমাৰ এই মানে সংকটজনক অৱস্থাত আমি যিটো ঘৰৰ ভিতৰত সোমাই আছোঁ চৰকাৰে এনেই বন্ধ নিদিয়ে নিশ্চয় কিবা সমস্যা হৈছে আৰু সেনেকৈ বুলি ভাবা কাৰণ বৰ্তমান কৰোণা মহামাৰী যি মানে মানুহ মৃত্যুৰ কবলত পৰি আছে গতিকে এইটো এটা খুবেই সংকটজনক কথা হৈ পৰিছে আৰু এনে সংকটজনক পৰিস্থিতিত আমি নিজকে ছেভ কৰি ৰখাটো আমাৰ কাৰণে খুবেই দৰকাৰী আৰু গুৰুত্বপূৰ্ণ কথা হ'ব গতিকে আমি আৰম্ভ কৰোঁ আমাৰ ক্লাছখনৰ চেপ্টাৰটো আৰু আমাৰ ইয়াত লাইভত অহা নাই আমাৰ মানুহ বহুত দেখা যাওক কি হয় আৰু আমি ষ্টাৰ্ট কৰিব যাম আহি যাম আমি প্রতিবিম্ব গঠন প্রথমত মই আগৰ বাস্তুত যোৱাকালের বাস্তুত অবতল তাপমাত কিদরে প্রতিবিম্ব গঠন হয় এই সম্পর্কে আমি পড়ছিল আৰু অবতল তাপমাত লক্ষ্যবস্তুৰ ভিন্ন অবস্থানৰ বাবে মানে লক্ষ্যবস্তুৰ বেলেগ বেলেগ অবস্থানৰ বাবে প্রতিবিম্ব যে বেলেগ বেলেগ ঠাইত কথা আমাৰ এই বিষয়ে অলপমান কৈছিলোঁ তাৰে অলপমান আমাৰ কেইটামান ষ্টেপ বাকী আছে আৰু সেইকেইটা আজি কৰি দিওঁ প্ৰথমতে যাওঁ যে অৱতল তাপমাত যদি লক্ষ্যবস্তু ফাষ্ট কেন্দ্ৰত থাকে সেইটো চাগে নম্বৰ থ্ৰী হ'ব থ্ৰী বা ফ'ৰ কিবা এটা আছিলে যিটো বৰ নেচাৰী কথা নহয় তথাপিতো সকলোৱে অলপ কনফাৰ্ম কৰিছোঁ যাতে চাউণ্ডটো আমাৰ ক্লিয়াৰ হয় আৰু সকলোৱে ভালকৈ শুনা দিয়ক এতিয়া আমি তাত কৰিছোঁ যে অৱতল তাপমাত অৱতল তাপমাত লক্ষ্যবস্তু ফাষ্ট কেন্দ্ৰত থাকিলে অৱতল তাপমাত লক্ষ্যবস্তু ফাষ্ট কেন্দ্ৰত থাকিলে প্ৰতিবিম্ব গঠনৰ প্রতিবিম্ব গঠনের রশ্মিচিত্র অঙ্কন
অবতল দাপোনৰ লক্ষ্য বস্তু ফাস কেন্দ্ৰ থাকিলে প্ৰতিবিম্ব গঠনৰ ৰশ্মিটো আমি অংকন কৰিম আৰু কেনেকৈ আমি অংকন কৰোঁ এইটো অলপমান লাইট প্লাছ হোৱাৰ কাৰণে অলপমান আখৰবিলাক খেলি মেলি কথাটো চাউণ্ডটো যদি ক্লিয়াৰ আছে তেন্তে নিশ্চয় ধৰিব পৰা যাব এতিয়া এখন অৱতল দাপোন আমি আঁকিলোঁ তোমালোকে প্লিজ গ্ৰুপত ইয়াৰ লিংকবিলাক শ্বেয়াৰ কৰি দিবা তোমালোকৰ বন্ধু বান্ধৱীলৈকে শ্বেয়াৰ কৰি দিবা যাতে সকলোৱে ক্লাছটোত অংশগ্ৰহণ কৰিব পাৰে এইখন এখন অৱতল দাপোন পি আৰ মেৰুবিন্দু চি ফাঁচ কেন্দ্ৰ চি পি হৈছে তাৰ মুখ্য অক্ষ আৰু এইটো হৈছে ফকাছ বিন্দু এতিয়া আমি ফাঁচ কেন্দ্ৰত এটা লক্ষ্য বস্তু ৰাখিলোঁ এ বি ক'ত ৰাখিছোঁ গুৰুত্বপূৰ্ণ কথা যে লক্ষ্য বস্তুটো আমাক ফাঁচ কেন্দ্ৰত থাকিলে প্ৰতিবিম্ব ক'ত হ'ব এইটো আমি আঁকিব লাগে গতিকে আমি লক্ষ্য বস্তুটো ফাঁচ কেন্দ্ৰত ৰাখিছোঁ এতিয়া আমি বাকী ৰশ্মিবিলাক কেনেকৈ যায় সেইটো আমি ইয়াৰ পৰাই গম পাম আগৰ যেনেকুৱা আছিল সেনেকৈ হ'ব নিয়ম একেটাই যে লক্ষ্য বস্তুৰ পৰা মুখ্য অক্ষৰ সমান্তৰালভাৱে যিটো ৰশ্মি যায় এই ৰশ্মিটো প্ৰতিফলনৰ পিছত ই ফকাছ বিন্দুৰে পাৰ হৈ যায় গতিকে তোমালোকে স্কেল ইউজ কৰিবা যাতে পোন হয় আৰু পেঞ্চিলেৰে চিত্ৰ আঁকিবা আন এটা লক্ষ্য বস্তুৰ ফাঁচতে মোৰ অলপ বেঁকা হ'লেই হাতেৰে অঁকাৰ কাৰণে এটা ফকাছ বিন্দুৰে যেতিয়া যাব ফকাছ বিন্দুৰে যোৱা পোহৰৰ ৰশ্মিটো প্ৰতিফলনৰ পিছত ই মুখ্য অক্ষৰ সমান্তৰালভাৱে পাৰ হৈ যাব এই ৰশ্মি দুটাই এইটো বিন্দুত এই ডেচ বিন্দুত মিলিত হৈছে আৰু এই এই ডেচ বিন্দুত আমাৰ এই ডেচ বি ডেচ প্ৰতিবিম্বটো গঠন হ'ব যিটো ফাঁচ কেন্দ্ৰতেই গঠন হৈছে অৰ্থাৎ সেইকাৰণে এই ৰশ্মি চিত্ৰটো খুবেই ইম্পৰ্টেণ্ট যে লক্ষ্য বস্তু যদি ফাঁচ কেন্দ্ৰত থাকে তেন্তে প্ৰতিবিম্ব ফাঁচ কেন্দ্ৰতে গঠন হয় কিন্তু আন বেলেগ ক্ষেত্ৰবিলাকত অলপ বেলেগ বেলেগ কিন্তু এইটো পাৰ্টিকুলাৰ বিশেষ চিত্ৰ য'ত লক্ষ্য বস্তু যদি কিবা কাৰণ ফাঁচ কেন্দ্ৰত থাকে তেনেহ'লে প্ৰতিবিম্বটো ফাঁচ কেন্দ্ৰতে গঠন হয় আৰু ই ফাঁচ কেন্দ্ৰত গঠন হয় লগতে ইয়াৰ যিটো আকাৰ লক্ষ্য বস্তুৰ আকাৰৰ সমান হয় কেৱল কি হয় ওলোটা হয় মানে ই ওলটি থাকে ই সৎ আকাৰত সমান আৰু ওলোটা প্ৰতিবিম্ব গতিকে এইখিনি কথা ইয়াত লিখি দিব লাগিব যে প্ৰতিবিম্ব ফাঁচ কেন্দ্ৰত গঠন হয় ই সৎ আকাৰত লক্ষ্য বস্তুৰ সমান আৰু ওলোটা প্ৰতিবিম্ব ইয়াৰ পিছত আমি যাম লক্ষ্য বস্তু যদি আমাৰ ফাঁচ কেন্দ্ৰ আৰু ফকাছৰ মাজত থাকে লক্ষ্য বস্তুটো ফাঁচ কেন্দ্ৰ এইটো চাৰি নম্বৰ হ'ব ফাঁচ কেন্দ্ৰ আৰু ফকাছৰ মাজত থাকে এইবাৰ ৰশ্মি চিত্ৰটো কেনেকুৱা হ'ব আমি আঁকিব লাগিব ফাঁচ কেন্দ্ৰ আৰু ফকাছৰ মাজত থকা হ'ব লাগিব গতিকে
আমি এটা অবতল দাপন অবতল দাপন আৰু ইয়াতে এই দুটা মেরুবিন্দু এই দুটা ফাঁসকেন্দ্র তোমালোকে কম্পাসে রাখিবা আর এইডাল হচ্ছে মুখ্য অক্ষ এইটো হচ্ছে ফোকাস বিন্দু এতিয়া আমার লক্ষ্য বস্তুটো ফাঁসকেন্দ্র আর ফোকাসের মাঝত যদি দিও ইয়াতে যদি দিও ধরি লো এই দিক ইয়াতে দিল দিয়ার পিছত ইয়ার পরা মুখ্য অক্ষর সমান্তরাল ভাবে যাওয়া পোহর রশ্মিটো ই প্রতিফলনের পিছত প্রকাশ বিন্দুরে পার হয়ে যায় আর লক্ষ্য বস্তুর পরা প্রকাশ বিন্দুরে অহা পোহর রশ্মিটো প্রতিফলনের পিছত ই মুখ্য অক্ষর সমান্তরাল ভাবে গুছি যায় গতিকে কত কাটাকাটি করেছে নিশ্চয় এই যে এই যে বিন্দু কাটাকাটি করেছে আর এই যে সে ফাঁসকেন্দ্র আর অসীমর মাঝত এই ডেস বি ডেস আর ই আকার ডাঙর হয়েছে উলটা হয়েছে আকার ডাঙর আর উলটা প্রতিবিম্ব ঠিক আছে যদি সুধে বোলে অবতল দাপোনত বিবর্ধিত সৎ প্রতিবিম্ব গঠনের রশ্মি চিত্র অঙ্কন করা তেতিয়া আমি বিবর্ধিত মানে ডাঙর গতি আমি ফোকাস আর ভাস্কেন্দ্রের মাজত লক্ষ্য বস্তুটা দিব লাগিব আর তেতিয়া এই চিত্রটা রাখব লাগিব এতিয়া লিখি থৈ দিয়া প্রতিবিম্ব প্রকৃতির প্রতিবিম্ব কেনেকুৱা হৈছে ইয়াৰ প্রতিবিম্ব প্রকৃতি যে প্রতিবিম্ব অসী ফাঁসকেন্দ্র আর অসীমর মাজত অসীমর মাজত গঠন হব ই সৎ আকারত সৎ আকারত কি হয়েছে ডাঙর মানে বিবর্ধিত বলে দিব লাগবে অর্থাৎ লক্ষ্য বস্তুতকৈ ই ডাঙর হলে তাক আমি বিবর্ধিত আর কি ওলোতা বিবর্ধিত ওলোতা প্রতিবিম্ব ই সৎ আকারত ডাঙর বা বিবর্ধিত আর ওলোতা প্রতিবিম্ব গতি এনেকৈ এই রশ্মি চিত্র তোমালোকে আঁকিবা ইয়ার পিছত আমি যাম যে লক্ষ্য বস্তুটোক যদি এইবার ফোকাস আর ভাস্কেন্দ্রের মাজত দিছো এইবার যদি তাক আমি ফোকাসত দিও কেনেকুৱা হব এইবার ফোকাসত দিলে রশ্মি চিত্রটো কেনেকুৱা হব আমি আঁকো আমার বহু ছাত্র ছাত্রী আমাক ইনপুট করা নাই মানে ইয়াত সুন্দর হওয়া নাই পাঠটো আহা নাই এইটো বড় উদ্বেগজনক কথা গতিকে তোমালোকে এটা শেয়ার করিবা আর কবা যাতে ক্লাসটোলৈ আহক কারণ অলপ হলেও কিবা এটা শিকিব আমি পারি এইবার আহিল লক্ষ্য বস্তুটো যদি ফোকাসত থাকে এইবার লক্ষ্য বস্তু ফোকাসত থাকিলে লক্ষ্য বস্তু ফোকাসত থাকিলে
প্রতিবিম্ব গঠন। অর্থাৎ অবতল তাপনত আমি লক্ষ্যবস্তু বেলেগ বেলেগ অবস্থানত ৰাখি থাকিলে প্ৰতিবিম্বকো আমি বেলেগ বেলেগ অৱস্থানত পাই থাকোঁ। সেইটোৱে ইয়াত মেইন কথাটো কৈছে যে আমি যদি এখন অবতল তাপন লওঁ এইটো তাৰ মেৰুবিন্দু, এইটো তাৰ ভাস্কেন্দ্ৰ, এইডাল ফকাছ, সৰি মুখ্য অংশ ফকাছ নহয়, আৰু এইটো ফকাছ বিন্দু। এতিয়া যদি মই ফকাছ ফকাছত যদি এটা লক্ষ্যবস্তু ৰাখোঁ, ফকাছত যদি এটা লক্ষ্যবস্তু ৰাখোঁ, তেন্তে ইয়াৰ প্ৰতিবিম্বটো ক'ত গঠন হ'ব চাবৰ কাৰণে আমি আগৰ নিয়মতে যাম, মুখ্য অংশৰ সমান্তৰালভাৱে যোৱা পোহৰৰ ৰশ্মি প্ৰতিফলনৰ পিছত ই ফকাছ বিন্দুৰে পাৰ হৈ যায়। গতিকে এইটো সবৰে মনত থকাৰ কথা আৰু মনত আহি গৈছে চাগে। আন এটা ৰশ্মি লক্ষ্য বস্তুৰ পৰা যদি ভাস্কেন্দ্ৰৰ কোণেৰে ইয়াত আপতিত হয়, আমি জানো যে ভাস্কেন্দ্ৰৰ কোণত আপতিত হোৱা ৰশ্মি সদায় যোৱা পথেৰে উভতি আহে, গতিকে ৰশ্মিটো পুনৰ একে পথেৰে উভতি আহে। এতিয়া আমি দেখা পালোঁ যে প্ৰতিফলিত ৰশ্মি দুটা কি হৈছে যে সমান্তৰালভাৱে গতি কৰিছে, অৰ্থাৎ ৰশ্মিকেইটা ক'ত কটাকটি কৰে একো পাত্ৰ নাই, মানে গম নাপাম। অৰ্থাৎ এনে ক্ষেত্ৰত আমি ক'ব লাগিব যে প্ৰতিবিম্ব অসীমত গঠন হ'ব। প্ৰতিবিম্ব অসীমত গঠন হ'ব। গতিকে এইটো এটা উল্লেখযোগ্য কথা, কাৰণ আমি পাইছিলোঁ যে যেতিয়া লক্ষ্যবস্তুটো অসীমত থাকে তেতিয়া প্ৰতিবিম্ব ফকাছত হয়, তাৰ ওলোটাকে প্ৰতিবিম্ব যদি লক্ষ্যবস্তু যদি ফকাছত আছে প্ৰতিবিম্ব নিশ্চয় অসীমত গঠন হ'ব। গতিকে অসীমত গঠন হ'লে তাৰ সৎ অসৎ এইবিলাক পোৱাৰ কোনো প্ৰয়োজন নাই। গতিকে ভাবিছোঁ তোমালোকে ৰশ্মি চিত্ৰকেইটা আঁকিব পাৰিবা আৰু এনেকৈ আঁকিবলৈ ট্ৰাই কৰিবা। ইয়াৰ পিছত যাওঁ যে লক্ষ্যবস্তুটো যদি ফকাছ আৰু মেৰুৰ মাজত দিওঁ তেতিয়াহ'লে কি হ'ব। এইটো 6 নম্বৰ হ'ব চাগে। ফকাছ আৰু মেৰুৰ মাজত ফকাছ আৰু মেৰুৰ মাজত থাকিলে এতিয়া আমি আকৌ আগৰ দৰে একে চিষ্টেমত তাপনখন আঁকি ললো, অৱতল তাপন। গতিকে আমাৰ এইটো আমাৰ মেৰুবিন্দু, এইটো তাৰ ভাস্কেন্দ্ৰ, এইটো ফকাছ। এতিয়া আমি যদি লক্ষ্যবস্তুটোক ফকাছ আৰু মেৰুৰ মাজত দিওঁ, এইখিনিত দিওঁ এ বি, এইটো বৰ গুৰুত্বপূৰ্ণ কথা, অলপমান মনোযোগ দিবা যে ক'ত আছে ফকাছ আৰু মেৰুৰ মাজত। এতিয়া প্ৰথম ৰশ্মিটো ই মুখ্য অক্ষৰ সমান্তৰালভাৱে গ'ল,
আৰু ই প্ৰতিফলিত ৰশ্মিটো ই ফকাল বিন্দুৰে পাৰ হৈ যাব তাত কোনো বাধা নাই সমান্তৰালভাৱে গলে ই সদায় ফকাচলৈ যাব আকৌ এই ৰশ্মিটো যদি আন এটা ৰশ্মি ভাস্কেন্দ্ৰৰ পুনৰে যিটো ৰশ্মি আপতিত হ'ব অলপমান চিত্ৰটো অলপ সমস্যা হৈছে তথাপি চাবা সেই ৰশ্মিটো প্ৰতিফলিত ৰশ্মিটো সি ভাস্কেন্দ্ৰৰে মানে গুচি আহিব এনেকৈ যাব আৰু ভাস্কেন্দ্ৰৰ পুনৰে যিটো ৰশ্মি ইয়াত আপতিত হয় সেই আপতিত ৰশ্মিটো সেই একেই পথেৰে কেৱল বিপৰীত দিশত গুচি আহে তেতিয়া আমি এই ৰশ্মি দুটা এইফালে যিমানে গৈ আছে সিমানে বহল বহল হৈ যায় আছে অৰ্থাৎ এইফালে গ'লে ক'তো লগ নালাগে কিন্তু এই ৰশ্মি কেইটা যদি সেইফালে বহৰাই দিওঁ মানে আপোনাৰ পিছফালে যদি বহৰাই দিওঁ এনেকুৱা তেতিয়াহ'লে ইহঁতে এটা বিন্দুত লগ লাগিব আৰু যিটো বিন্দুত লগ লাগিলে এইটো হ'ল প্ৰতিবিম্ব অৰ্থাৎ এই প্ৰতিবিম্বটো আকৌ কি হৈছে লক্ষ্য বস্তুটোতকৈ মানে বিবৰ্ধিত হৈছে ডাঙৰ হৈছে আৰু লক্ষ্য বস্তুতকৈ বিবৰ্ধিত বা ডাঙৰ প্ৰতিবিম্ব হোৱাৰ কাৰণে আৰু এই অসৎ প্ৰতিবিম্ব আৰু এই কথাটো আমাক এইটো বুজাইছে যে অৱতল দাপোণত সদায় অকল যে সৎ প্ৰতিবিম্বৰ কথা নহয় সেনেকুৱা নহয় অৱতল দাপোণত সৎ আৰু অসৎ দুয়োটা প্ৰতিবিম্বৰ কথা নহয় ক্লিয়াৰ অৱতল দাপোণত সৎ আৰু অসৎ দুয়োটা প্ৰতিবিম্বই গঠন হয় আৰু এইটো হৈছে তাৰ অসৎ প্ৰতিবিম্ব অসৎ প্ৰতিবিম্ব কেতিয়া গঠন হয় এইটো মনত ৰাখিব লাগিলে যে ফকাছ আৰু মেৰুৰ মাজত যদি আমি লক্ষ্যবস্তু ৰাখোঁ তেতিয়া ই কি হয় অসৎ প্ৰতিবিম্ব গঠন কৰে অৰ্থাৎ আমি লিখি দিম যে প্ৰতিবিম্ব দাপোণৰ পিছফালে দাপোণৰ পিছফালে গঠন হ'ব ই অসৎ অসৎ আকাৰত বিবৰ্ধিত মানে ডাঙৰ আৰু অসৎ আকাৰত বিবৰ্ধিত আৰু থিয় প্ৰতিবিম্ব ই থিয় হৈছে থিয় প্ৰতিবিম্ব ভাবিছোঁ আমাৰ ছাত্ৰ ছাত্ৰীসকলে এইটো বুজি পাইছে আৰু যদি বুজি পোৱাও নাই ভিডিঅ'টো পিছত পুনৰ একবাৰ চালে বুজি পাব বুলি ভাবিম মানে এনেকৈ তোমালোকে ঘৰত ৰাখিবলৈ ট্ৰাই কৰিবা ইয়াৰ পিছত আমি যাম উত্তল দাপোণত কিদৰে প্ৰতিবিম্ব গঠন হয় তাৰ ওপৰত মানে অৱতল দাপোণৰ প্ৰতিবিম্ব গঠন ৰশ্মি চিত্ৰ কেইটা আমাৰ শেষ হৈ গ'ল আৰু এইবাৰ যাম আমি উত্তল দাপোণৰ প্ৰতিবিম্ব গঠন উত্তল মানে কনভেক্স উত্তল দাপোণত প্ৰতিবিম্ব গঠন আৰু উত্তল দাপোণত প্ৰতিবিম্ব গঠন হ'ব লাগিলে আমি এখন উত্তল দাপোণ আঁকিব লাগিব
উত্তল দাপো, উত্তল দাপোনৰ সদায় এইটো মেরুবিন্দু, এইটো তার ভাস্কেন্দ্র, এইটো তার ফোকাস, এইভাবে থাকে। আরো এইভাবে এইটো লক্ষ্য বস্তু এবি। এতিয়া ইয়াৰ লক্ষ্য বস্তুৰ পৰা মুখ্যকৰ সমান্তৰালভাৱে অহা পোহৰৰ ৰশ্মিটো প্ৰতিফলনৰ পিছত সি এনেভাৱে ওপৰৰ ফালে গুচি যায় যিটো ৰশ্মি পিছপিনে বহৰাই দিলে ফকাছ বিন্দুত মিলিত হয়। সেইকাৰণে দত্ত কয় কিছু আন এটা ৰশ্মি ভাস্কেন্দ্ৰৰ পুনৰ আৱৰ্তিত হ'ব আৰু ভাস্কেন্দ্ৰৰ পুনৰ আৱৰ্তিত হোৱা ৰশ্মিটো সি পুনৰ একে পথেৰে উভতি আহিব। কাৰণ এইটো আমি জানো ভাস্কেন্দ্ৰৰ পুনৰ যিবিলাক ৰশ্মি আৱৰিত হয় সেইবিলাক ৰশ্মি লম্বভাৱে আৱৰিত হয় আৰু লম্বভাৱে আৱৰিত হ'লে সিহঁতে পুনৰ একে পথেৰে উভতি আহে আৰু আমি যদি ৰশ্মিটো বহলাই দিওঁ তেন্তে ই ভাস্কেন্দ্ৰত মিলিত হ'ব। আৰু এই পিছফালে বহলাই দিয়া ৰশ্মিটো এই ইয়াত এই দেশ বিন্দুত কটাকটি কৰিছে আৰু এই দেশ বিদেশে হৈছে এ বিৰ মানে লক্ষ্য বস্তুটোৰ এটা এইটো সৎ নে অসৎ নিশ্চয় এইটো এটা অসৎ প্ৰতিবিম্ব এ বিৰ অসৎ প্ৰতিবিম্ব গতিকে উত্তল দাপোনত অৱতল দাপোনত যেনেকৈ দাপোনৰ মানে লক্ষ্য বস্তুৰ ভিন্ন অৱস্থানৰ কাৰণে প্ৰতিবিম্ব গঠনৰ ভিন্নতা দেখা যায় প্ৰতিবিম্ব বেলেগ বেলেগ দেখা যায় উত্তল দাপোনত কিন্তু সেনেকুৱা কোনো ধৰণৰ দেখা পোৱা নাযায়। অৰ্থাৎ অৱতল দাপোনত আমি সৎ আৰু অসৎ বিবৰ্ধিত সংকুচিত আটাইবিলাক প্ৰতিবিম্বই আমি পাওঁ লক্ষ্য বস্তুৰ ভিন্ন অৱস্থানৰ বাবে কিন্তু উত্তল দাপোনত আমি লক্ষ্য বস্তুৰ যিকোনো অৱস্থানৰ সাপেক্ষে প্ৰতিবিম্ব সদায় অসৎ প্ৰতিবিম্বই হ'ব ই সংকুচিত হ'ব মানে লক্ষ্য বস্তুতকৈ সদায় সৰু হ'ব আৰু লক্ষ্য বস্তু সৰু হ'ব লগতে সদায় অসৎ প্ৰতিবিম্ব আৰু গঠন হ'ব সদায় মেৰু আৰু ফকাছৰ মাজত গতিকে মেৰু আৰু ফকাছৰ মাজতে গঠন হ'ব বেলেগত আৰু গঠন নহয়। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল ভাবিছোঁ তোমালোকে এইখিনি বুজি পাইছা আৰু যদি বুজি পাইছা তেনেহ'লে ইয়াৰ আটাইকেইটা ৰশ্মি চিত্ৰ যেনেকৈ আঁকিছা সেইখিনি মোক তোমাৰ হোৱাটছএপত বা কমেণ্টত মোক জনাবা আৰু যদি ভাল পাইছা লাইক কৰিবা কমেণ্ট কৰি তোমালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিবা আৰু চেনেলটোলৈ নতুনকৈ আহিলে ছাবস্ক্ৰাইব কৰি ল'বা বুলি আশা থাকিব। ধন্যবাদ আজিলৈ আহিছোঁ আৰু পুনৰ লগ পাম অহা সোমবাৰে। ধন্যবাদ।